এচ চি এক্স ৰ হেল্থ ক্লেইম একচটন মডিউললৈ স্বাগতম এই মডিউলৰ শেষত আপুনি হেল্থ ক্লেইম একচটঞঞ্জ চি এক্স প্লেটফৰ্মৰ জৰিয়তে চিকিৎসা দাবীবোৰ কেনেদৰে প্ৰক্ৰিয়া কৰা হ'ব বুজিবলৈ সক্ৰিয় হ'ব চিকিৎসালয় আৰু বীমা কোম্পানীবোৰ এছ চি এক্স প্লেটফৰ্ম কেনেদৰে ব্যৱহাৰ কৰে বুজি লওক ডিজিটেলকৰণ মানকৰণ আৰু স্বায়ংক্ৰিয়কৰণৰ দ্বাৰা ভাৰতৰ স্বাস্থ্য বীমাক্লেইম অনুস্পত্তি পৰিৱৰ্তন কৰিবলৈ নেচ ইএচিএক্স আৰম্ভ কৰাৰ পৰিকল্পনা কৰিছিল এচ চি এক্স এ বিডিএমৰ সৈতে সম্পূৰ্ণৰূপে একত্ৰিত আজুক্লেইম প্ৰক্ৰিয়া আৰু ইয়াৰ প্ৰত্যাহ্বানবোৰ চাও আহক ৰাহুলৰ দেউতাকৰ বাইপাছ অস্ত্ৰোপচাৰ কৰিব লগা হৈছিল এক অতি ব্যয়বহীল প্ৰক্ৰিয়া সৌভাগ্যক্ৰমে ৰাহুলৰ এটা চিকিৎসা বীমা আছিল তেওঁ চিকিৎসালয়ৰ টিপিয়ে তেওঁ নথিপত্ৰৰ এটা ছেট দাখিল কৰিছিল টিপিয়ে সকলো নথিপত্ৰ স্কেন কৰি বীমা কোম্পানীলৈ প্ৰেৰণ কৰিছিল বীমা কোম্পানীয়ে অতিৰিক্ত নথিপত্ৰৰ এখন তালিকাৰ বাবে অনুৰোধ কৰিছিল কিছুমান অতিৰিক্ত নথিপত্ৰক বিচাৰি উলিওৱা কঠিন আছিল এবাৰ পোৱাৰ পিছত সেইবোৰ ফটোকপি স্কেন আৰু জমা দিবলগীয়া হৈছিল এই সকলোবোৰৰ বাবে যথেষ্ট সময় লাগিছিল আৰু ৰাহুলৰ দেউতাকক ডিচাৰ্জ কৰাত পলম হৈছিল ডিচাৰ্জৰ পিছত ৰাহুলৰ কোনো ধাৰণা নাছিল যে তেওঁৰ ক্লেইমৰ স্থিতি কি গোটেই ক্লেইম প্ৰক্ৰিয়াটো বিশৃংখল লেহেম অয়ক আৰু মেনুৱেল আছিল একেদৰে চিকিৎসালয়ৰ বাবে পৰিশোধৰ অনুসৰণ আৰু পুনৰ মিলন এক ডাঙৰ প্ৰত্যাহান আছিল এতিয়া চাওঁ আহকেবি ডি এম আৰ চি এক্স ৰাহুলে কেনেদৰে সহায় কৰিব ৰাহুলে নিশ্চিত পাৰে যে চিকিৎসালয়ৰ নথিপত্র সহ দেউতাকৰ স্বাস্থ্য রেকর্ডবোরেবিদ হক্রিয়পিচার্ড্যাপ এটাত সংরক্ষণ করা হয় এই রেকর্ডবোরেক্স ব্যবহার কৰি বীমা কোম্পানির সৈতে ইলেকট্রনিকভাবে ভাগ বতরা করা হব রাহুলের দেউতাকক চিকিৎসা করা চিকিৎসালয়ৰ একাউণ্টত বীমা বৈধ বৈধকলেইন পোনপটীয়াকৈ পৰিশোধ কৰিব ই গুটি প্রক্রিয়াটা কঠোর কাগজবিহীন আৰু ট্রেক কৰিবলৈ সহজ কৰি তুলিব এচ চি এক্স সকলোৰে বাবে জীৱন সহজ কৰি তুলিব এই মডিউলত আমি চি এক্স প্লেটফৰ্মৰ জৰিয়তে চিকিৎসা ক্লেইম প্ৰক্ৰিয়াকৰণ আৰু ই ৰোগী চিকিৎসালয় আৰু বীমা কোম্পানীবোৰক কেনেদৰে লাভান্বিত কৰিব তাৰ বিষয়ে শিকিছিলো এ বি ডি এম ৰ বিষয়ে অধিক তথ্যৰ বাবে ডি এম ৱেবছাইট দর্শন কৰক আৰু আমাৰ ছচিয়েল মিডিয়া হেণ্ডেলত আমাক অনুসৰণ কৰক